নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আপোনালোকক বেক কেমেৰাৰ কালেকশ্যনসমূহ দেখুৱাম যিখিনি বহুত ধুনীয়া কালেকশ্যন আহিছে কপাৰৰ ল' কপাৰ হয় যিখিনি খুবেই ধুনীয়া প্ৰিমিয়াম কোৱালিটিৰ আপোনালোকে প্ৰাইচটো হিচাপত বিৰাট ধুনীয়া এটা ডিজাইন লগতে কোৱালিটি খুব বেছি ভাল পাব অসমৰ লগতে অসমৰ বাহিৰত আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিব পাৰিব অসমৰ ভিতৰত পাৰচেজ কৰিলে 500 লৈ পাৰচেজ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব আৰু তাৰ তলত হ'লে এক্সট্ৰা 50 ৰুপিজ শ্বিপিং হ'ব পাৰচেজ কৰিবৰ কাৰণে আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব ডিটিডিচি আৰু স্পীড পোষ্টত মই বস্তুসমূহ পঠিয়াই দিওঁ আপোনালোকৰ য'ত ল'ব সুবিধা হয় আপোনালোকে জনাই দিলেই হ'ল আৰু বহুতে কালেকশ্যনসমূহ লৈও আছে ভিডিঅ' চাই আছে ছাবস্ক্ৰাইব কৰিব পাহৰি গৈছে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেতিয়া নহয় তেতিয়াহ'লে আপোনালোকে এটা প্লিজ ছাবস্ক্ৰাইব কৰি থৈ দিব মোৰ ইউটিউব ফেমিলিটো যাতে সোনকালে 10,000 ছাবস্ক্ৰাইবাৰ হৈ যায় আপোনালোকৰ মৰম আৰু ছাপোৰ্টৰ কাৰণে এইখিনি পাইছোঁ আৰু অকণমান মৰম দিব যাতে সোনকালে মোৰ ফেমিলিটো 10,000 হৈ গৈ এতিয়া কালেকশ্যনসমূহ দেখুৱাম মই বেক কেমেৰা দেখুৱাম যাতে আপোনালোকে ক্লিয়াৰলি দেখা পায় প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ বিৰাটেই ধুনীয়া এটা কালেকশ্যন তলত দুগদুগি থাকিব আৰু ওপৰত এটা ঢোল আছে এইটো বিগ চাইজৰ ঢোল থাকিব আৰু ওপৰত ধুনীয়াকৈ ক্ৰিষ্টেল আৰু ঘিচিমণিৰ কাম কৰা আছে তিনিটা ষ্টেপত ব্ৰাইড হিচাপে যদি পিন্ধিব বিচাৰিছে ব্ৰাইডেল কালেকশ্যন এটা খুবেই ধুনীয়া আৰু ইয়াৰিংযোৰো তেনেকৈ হেংগিঙত থাকিব এনেকৈ তিনিখিলা পাতৰ তলত ঢোলটো আছে আকৌ তলত দুগদুগিটো থাকিব যদি আপোনালোকৰ এইটো কালেকশ্যন ভাল লাগে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব 700 ৰুপিজ মাত্ৰ 700 টকাত কোৱালিটি চাওক খুব বেছি ভাল হয় খুবেই বেছি ভাল পাব আৰু ঢোলটো যে বিগ চাইজৰ আছে যদি আপোনালোকৰ ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 700 ৰুপিজ একদম অফাৰ প্ৰাইজত পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 700 ৰুপিজ নেক্সট এটা ময়ূৰ ডিজাইনৰ বিৰাট ধুনীয়া এটা কালেকশ্যন দেখুৱাইছোঁ ইয়েৰিংযোৰ এনেকৈ টপত থাকিব খুবেই ধুনীয়া বলমণি টাৰ্চেলত থাকিব বেক চাইডটো আপোনালোকক দেখুৱাই দিছোঁ বেক চাইডটো আপোনালোকক দেখুৱাই দিছোঁ খুব ধুনীয়া কালেকশ্যন ইয়েৰিংছটো চাওক যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 600 ৰুপিজ যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 600 ৰুপিজত বহুতেই ধুনীয়া এটা কালেকশ্যন চাই লওক ওচৰৰ পৰা জাষ্ট ৱাও হয় কালেকশ্যনবোৰ নেক্সট কালেকশ্যনটো চাওক জাষ্ট ৱাও লগতে ছুপাৰ ডুপাৰ কালেকশ্যন প্ৰিমিয়াম কোৱালিটি ইয়েৰিংছ চাওক কিমান বেছি ধুনীয়া এটা ইউনিক ডিজাইন হয় ইয়েৰিংছটোত এনেকৈ তলত ঝুমকা এটা থাকিব এই দেখিছেনে ঝুমকাটো আৰু এইটো ডিজাইনটো চাওক মই এবাৰ লকেটটো ওচৰৰ পৰা দেখুৱাইছোঁ লকেটটো থাকিব এইটো ডিজাইনত জাষ্ট ৱাও হয় খুব ধুনীয়া ষ্টনৰ কাম কৰা আছে ডালিমি ষ্টনৰ কাম কৰা আছে যদি এইটো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 600 ৰুপিজ মাত্ৰ 600 টকাত জাষ্ট ৱাও কালেকশ্যন স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট দেখো পিংক কালাৰৰ এটা বিৰাট ধুনীয়া দুগদুগি ডিজাইন ইয়েৰিংছটো থাকিব টপত আৰু এইটো এবাৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ বহুত ধুনীয়া এটা লকেট বেক চাইডটো আপোনালোকে চাই লওক ফিনিচিং এবাৰ চাই লওক খুব ধুনীয়া বলমণি টাৰ্চেলত থাকিব ইয়াতে ডাৰ্ক পিংক আৰু লাইট পিংকত আছে যিহেতু ইয়েৰিংছৰ চাই লওক ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 580 ৰুপিজ মাত্ৰ 580 টকাত দি আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট কালেকশ্যনটো চাওক কিমান বেছি ধুনীয়া হয় বহুত বেছি মৰম লগা এটা জুনবিৰি আৰু বিশেষকৈ যিখিনি নাচনি আছে আৰু ব্ৰাইড হিচাপেও যদি পিন্ধিব বিচাৰে পিন্ধিব পাৰিব চাই লওক এবাৰ কিমান বেছি ধুনীয়া কোৱালিটি লগতে ইয়াৰে ডিজাইন ফিনিচিং খুবেই ধুনীয়া আপোনালোকে মাত্ৰ এই কালেকশ্যনটো মাত্ৰ 630 টকাত পাব মাত্ৰ 630 টকা ধুনীয়া এটা কালেকশ্যন পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বহুত ধুনীয়া ময়ূৰ ডিজাইনত আৰু এটা দেখুৱাইছোঁ ইয়াৰ কালাৰ অপশ্যন আছে এইটো ব্লেক আগৰটো গ্ৰীণ কালাৰত আছিলে এইটো ৰেডত আছে মাজত অকণমান গ্ৰীণ আছে বাৰু ইয়েৰিংছটো এনেকৈ ৰেডত থাকিব এইটো যদি ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব এই ডিজাইনটো যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 600 ৰুপিজ মাত্ৰ 600 টকাত ধুনীয়া এটা কালেকশ্যন পাই আছে ইউনিক ডিজাইন হয় স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা দুগদুগি দেখুৱাব ওলাইছোঁ আৰু এই দুগদুগিটো বহুতেই ভাল পায় কালাৰটো দেখিছেনে একদম যিটো আমাৰ চিলভাৰ বেষ্টত বনোৱা কালাৰটো সেইটোৰ নিচিনা বনাইছে ডিজাইনটো বহুত ধুনীয়া বেক চাইডটো এবাৰ চাই লওক আৰু মিনাটো চাওক খুব ধুনীয়া গ্ৰীণ আৰু ৰেড মিনা কৰা আছে বলমণি টাৰ্চেলত থাকিব আৰু বিটছত থাকিব এইডাল বিটছত থাকিব ইয়েৰিংছ থাকিব এইযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ইয়াৰো প্ৰাইচ আহিব অনলি 580 ৰুপিজ একদম ডিছকাউণ্ট প্ৰাইজত পাই আছে যিহেতু এইটোৰ প্ৰাইচ 650 আছিলে বৰ্তমান আপোনালোকে পাব অনলি 580 ৰুপিজত ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব একদম ওচৰৰ পৰা এবাৰ দেখুৱাই দিছোঁ খুবেই ধুনীয়া কোৱালিটি খুবেই ধুনীয়া ডিজাইন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা দুগদুগি দেখুৱাইছোঁ
এইটো কালাৰটো থাকিব ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত ইয়াৰিংছৰ টপত থাকিব এইটো চাই লওক মই এবাৰ হাতৰ তলুৱা লৈ দেখুৱাই দিছোঁ আপোনালোকে ধৰিব পাৰিব কিমানখিনি ডাঙৰ বেক সাইডটো এবাৰ চাই লওক খুবেই ধুনীয়া ফিনিচিঙত আছে আপোনালোকৰ যদি এই কালেকশ্যনটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব 600 रुपीस প্ৰাইসটো আহিব 600 रुपीस স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কালাৰ কম্বিনেশ্যন খুবেই ধুনীয়া স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালেকশ্যনটো আপোনালোকৰ দেখিলেই মৰম লাগি যাব জাষ্ট ওয়াও খুব ধুনীয়া কালেকশ্যন হয় সিম্পলত বহুত মৰম লগা এটা কালেকশ্যন একদম ওচৰৰ পৰা দেখুৱাইছোঁ দেখিছেনে বিৰাট ধুনীয়া এটা খেৱালি ফুল ডিজাইনত আছে আৰু ওপৰত বলমণি থাকিব লগত এনেকৈ পাৰ্লৰ কাম কৰা থাকিব গোল্ড মণি আছে ভিতৰত যদি আপোনালোকৰ এইটো ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব এইটো যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইসটো আহিব অনলি 550 रुपीस মাত্ৰ 550 টকাত জাষ্ট ওয়াও কালেকশ্যন এইটো সব খুব ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা জুনবিৰি দেখুৱাইছোঁ এইটো আহিব ৰেড আৰু ব্লেক কম্বিনেশ্যনত আছে বলমণি টৰ্চেলত খুব ধুনীয়া কালেকশ্যন ইয়াৰিংছও এনেকৈ হেংগিঙত থাকিব এয়া ওচৰৰ পৰা দেখুৱাইছোঁ ইয়াৰিংছৰ চাওক কিমান বেছি ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইসটো আহিব অনলি 649 প্ৰাইস আহিব অনলি 649 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিৰাটেই ধুনীয়া কোৱালিটি লগতে ইয়াৰ ফিনিচিং চাওক কিমান বেছি প্ৰাইসটো হিচাপত আপোনালোকে একদম প্ৰিমিয়াম কোৱালিটি এটা পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব জুনবিৰি দেখুৱাইছোঁ ডিজাইনটো সেম হয় কিন্তু অকণমান কালাৰ ডিফাৰেঞ্চ আছে এইটো টাৰ্চেলডাল লাইট পিংকত আছে আৰু এইটো ডাৰ্ক পিংক ইয়াতে পাৰ্পল আৰু পিংক মিক্স থকাৰ নিচিনা কালাৰটো আহিছে এইটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব মই ওচৰৰ পৰা দেখুৱাইছোঁ ইয়াৰিংছটো চাওক ইয়াৰিংছটো তেনেকুৱা আহিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইসটো আহিব অনলি 649 প্ৰাইস আহিব অনলি 649 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ চাওকচোন বাটাৰফ্লাই ডিজাইনত আছে অকণমান বহুতেই ধুনীয়া আৰু বলমণি থাকিব ওপৰত এনেকৈ পাৰ্ল আৰু ৰেড বিটছৰ কাম কৰা থাকিব বহুত ধুনীয়া ইয়াৰিংছটো চাই লওক এবাৰ ইয়াৰিংছটো চাই লওক ইয়াৰ কোৱালিটি বহুত বেছি ধুনীয়া হয় ইয়াৰে প্ৰাইস আহিব অনলি 450 रुपीस ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বহুত ধুনীয়া কালেকশ্যন একদম ওচৰৰ পৰা যাতে দেখুৱাইছোঁ আপোনালোকে বুজিব পাৰে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছোঁ মাল্টি কালাৰৰ এটা বিৰাট ধুনীয়া মেজবিৰি আৰু বিগ সাইজত আছে বহুতে বিচাৰি আছিলে ৰিষ্টক হৈছে আপোনালোকে এতিয়া ল'ব পাৰিব ইয়াৰিংছটো এনেকৈ দুটা ষ্টেপত থাকিব ডাবল লেয়াৰৰ বহুতে বিচাৰি আছিলে এই কালেকশ্যনটো সেইকাৰণে ৰিষ্টক কৰা হৈছে যিসকলে ল'ব বিচাৰি আছিলে আপোনালোকে ল'ব পাৰিব প্ৰাইসটো আপোনালোকে বৰ্তমান অফাৰ প্ৰাইজত পাব অনলি 650 रुपीस মাত্ৰ 650 টকাত এই কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব দেখুৱাইছোঁ এটা খেন ডিজাইনত থকা খুব মৰম লগা কালেকশ্যন হয় এইটো খেন ডিজাইনত আছে চাওক বলমণি টাৰ্চেলত থাকিব খুব ধুনীয়া আৰু টাৰ্চেলডাল চাওক প্লেইনত আছে মাজত গোল্ডেন মণি কিছুমান আছে ইয়াৰিংছযোৰ থাকিব এইযোৰ ভাল লাগিলে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইসটো আহিব মাত্ৰ 580 रुपीस মাত্ৰ 580 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব সেম ডিজাইনতে থকা আৰু এটা জুনবিৰি দেখুৱাইছোঁ যিটো ৰেড কালাৰত আছে ইয়াৰে বিটছ থাকিব টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব এইটো ভাল লাগিলে আপোনালোকে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে ইয়াৰিংছযোৰ চাই লওক হেংগিঙত থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব 650 रुपीस ভিডিওটো এইখিনিতে সামৰিছোঁ যদি আপোনালোকৰ ভাল লাগে যিটো কালেকশ্যন ভাল লাগে সেইটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু প্লিজ এটা ছাবস্ক্ৰাইব কৰি থৈ দিব ভাল লাগিলে